এহালি মিচিং ডেকা গাভৰু জীৱনৰ কৰুণ কাহিনীৰে উপন্যাস সম্ৰাট যোজনীকান্ত বৰদলৈ দেৱৰ মিৰি জীয়ৰী। আহকচোন আজিৰ কাহিনীটো উপভোগ কৰোঁ। ডেকাজনৰ নাম জংকী আৰু গাভৰুজনীৰ নাম মানে। সোণশিৰি পাৰৰ মিৰিগাঁও সিহঁতৰ ঘৰ। সৰুতেই টঙি ৰখি থাকোঁতেই দুয়োৰে মাজত চিনাকি হৈছিল। এনেকৈ দুয়ো শৈশৱৰ ৰং ধেমালিৰ লগৰী হৈ পৰিছিল। কালক্ৰমত দুয়ো ডাঙৰ হ'ল। লৰালিৰ লগৰী যৌৱনৰ ভালপোৱাৰ প্ৰাপ্তপ্ৰাপ্তি হৈ পৰিল। বিহুৱে পৰ্বে নাচি ইপাকি সিহঁত আপোন পাহৰা হৈ পৰিল। প্ৰাণীৰ ইয়াক তামেৰে তাইক কামৰ পুতেক কুমুদলৈ বিয়া দিবলৈ বুলি ঠিক কৰি থৈছিল। মাক নিৰমাই এবেলিলৈ জীয়েকৰ পক্ষ ল'ব খুজিলেও বাপেকৰ ওপৰত মাত মাতিব নোৱাৰিলে। মিৰি সমাজৰ প্ৰথা অনুযায়ী কুমুদ জোঁৱাই খাদিবলৈ অহাটো ঠিক হ'ল। ইপিনে জংকী আৰু পানীৰ মনৰ কথা পৰস্পৰে জানি দুয়ো দুয়োকে চিৰদিনলৈ আপোন কৰি লোৱাৰ সংকল্প কৰিলে। টকা পইচা যোগাৰ কৰিবলৈ জংকী ঘোনাখতি গাঁৱৰ মাহীয়েকৰ ঘৰত গৈ তাতেই থাকিবলৈ লয়। কুমুদে জোঁৱাই খাটিবলৈ আহিও পানীৰ মন জয় কৰাত বিফল হৈ পৰে। এদিন পানীয়ে সুযোগ বুজি জংকীলৈ খবৰ পঠাই দুয়ো সোণশিৰি পাৰৰ হাবিত লুকাই থাকিলগৈ। ঘোনাখতি গাঁৱৰ ডালিমী নামৰ আন এজনী গাভৰীও জংকীক ভাল পাইছিল। পিছে জংকীৰ পৰা প্ৰাণীৰ বিষয়ে সকলো জনাত সহৃদয়তাৰে দুয়োকে সহায় কৰিবলৈ ল'লে। জংকী পানী ধৰা পৰিল, কছাৰীত বিচাৰ হ'ল। মাক বাপেকে পানীক লৈ আহিল। কিছুদিনৰ পাছত পানী আকৌ পলাই গ'ল। সেই খবৰ পাই জংকীয়ে প্ৰাণীৰ মাক দেউতাকক লগ ধৰি ক'লে যে এইবাৰ পানী অকলে গৈছে, এনেকৈ তাই আত্মঘাতী হ'ব পাৰে। মাক বাপেকে এইবাৰ তাইক জংকীলৈ দিবলৈ সৈমান হ'ল। জংকীয়ে পানীক বিচাৰি যাওঁতে গাচিমিৰিৰ হাতত বন্দী হয়। ইপিনে পানীকো সিহঁতে বন্দী কৰি এদিন তালৈকে লৈ আনে। বন্দী অৱস্থাতে জংকী পানৈ দেখাদেখি হয়। এনিশা দুয়ো পুনৰ পলাবৰ দিহা কৰোঁতেই পুনৰ ধৰা পৰিল। বাৰেগামত মেল বহিল আৰু দুয়োৰে বিচাৰ হ'ল। বাৰেগামে দুয়োটাকে মৃত্যুদণ্ডৰে বিহিলে। খাল মাৰি দুয়োটাৰ দেহ বান্ধি গাচিমিৰিয়ে সিহঁতক উটুৱাই দিলে। নিষ্প্ৰাণ দেহ দুটি এটা সময়ত আহি সোণশিৰি ঘাটত লগ লাগিলহি। জংকী পানীৰ ভালপোৱাৰ প্ৰতি পানীৰ মাক বাপেকে সঁহাৰি নিদিলে। আনহাতে সমাজে সিহঁতৰ প্ৰেমক স্বীকৃতি দিব নোখোজিলে। ফলস্বৰূপে কৰুণভাৱে তেওঁলোকে মৃত্যুক সাৱটি লগাত পৰিল। ইয়াৰ বাবে জংকী আৰু পানীৰ কোনো দুখ নাছিল। দুখ আছিল সমাজৰ আৰু সামাজিক ব্যৱস্থাৰ।